হাই, দিছ ইজ জেডি টুৰিষ্ট ব্লগ। বৰ্তমান পিন্ধি আছোঁ মই ফাটা গেঞ্জি, আপোনালোকে দেখা পাইছে ফাটা গেঞ্জি পিন্ধি আছোঁ। যিহেতু এতিয়া বাৰিষাৰ বতৰ, বাৰিষাৰ বতৰত কেইটামান গছপুলি ৰুওঁ বুলি ভাবিছোঁ। গছপুলি মানে তামোলৰ পুলি কেইটামান ৰুই দিছোঁ, মানে যোৱা বছৰ জোঁৱাই থোৱা তামোল আপোনালোকক দেখাই আছোঁ। এয়া আছিল যোৱা বছৰ জোঁৱাই থোৱা তামোল, মই পিপিত জোঁৱাই থৈ দিছোঁ। এনেকুৱা পিপিত, এনেকুৱা এয়া পিপি, এনেকুৱা পিপি নাৰ্চাৰীত পায়, এনেকুৱা ডাঙৰ পায় সৰু পায়, এনেকুৱা তামোল পুলি জোঁৱাই থোৱা হৈছিল। সেইকেইটা বাৰীত লগাই দিছোঁ মই। এইকেইটা ডাঙৰ হৈ গ'ল, ইয়াতো পুলি আছে, সেইবিলাক পুলি ডাঙৰ হৈ গৈছে। মই তামোল পুলিবিলাক ৰুই দিছোঁ, আপোনালোকক দেখাই আছোঁ। এই চাওক, এই ফুল গেন্ধাৰে ফুল, এয়া তামোল পুলি এইফালে ৰুই দিছোঁ, এইবিলাক এইফালে গোটেই চবফালে ৰুই দিছোঁ বাৰীত। সেইবিলাক দেখা পাইছে, সেইকেইটা এইকেইটা এইফালে গোটেই ৰুই দিছোঁ। এইয়া এইয়া তামোল পুলি এইফালে ডাঙৰ হৈ গ'ল। এইকেইটা আজি 3-5 বছৰমান হ'ল, সেই ডাঙৰ হৈছে, লাগিব আৰু, আৰু 1 বছৰমান পিছত লাগি যাব। তাৰপিছত এয়া গোল নেমুৰ পুলি, গোল নেমু পুলি মানে হেৰি, এইটো কলম আছিল যোৱা বছৰ কলম দিয়া। এয়া গোল নেমু গছত কাটিকে মই এতিয়া ৰুই দিলোঁ, এয়া দুটা ৰুইছোঁ, এইটো এটা আৰু এইটো এটা, এইটো এটা। আৰু এয়া গছত কঁঠাল লাগি আছে, কেইদিনমান পিছতে কঁঠাল খাব পাম আৰু আমি। এয়া হাঁহা পকিব আৰু গছত কঁঠাল। কাৰোবাক যদি কঁঠাল লাগে আহি যাব আমাৰ ঘৰত, কঁঠালে কঁঠাল। আজি আৰু এইফালে কচু গছ, কচু লগাই দিছে, দুধ কচু বুলি কয়, ৱাৰ কচু, এইটো পাহাৰৰ পৰা অনা ৱাৰ কচু, ইয়াতে লগাই দিছে নতুন মাটি। এতিয়া ডাঙৰ ডাঙৰ হ'ব কচুকেইটা, মই ৰোৱা নাই, এইটো বায়ু আমাৰ বায়ে ৰুই দিছে এইটো কচুটো। আজিলৈ ভিডিঅ'টো ইমানতে, বাই বাই, আৰু নতুন ভিডিঅ' আহি থাকিব, চাই থাকিব।